হ্যালো বন্ধুসকল, এতিয়া ৰাতিপুৱাৰ 6:40 হৈছে। আমি আজি যাম কোকৰাঝাৰ, কাৰণ মোৰ কোকৰাঝাৰৰ চেণ্ট্ৰেল ইনষ্টিটিউট অফ টেকন'লজিত কাউন্সেলিং হ'ব। ছ' গোটেই জাৰ্ণিটো চাই থাকিব আৰু কাউন্সেলিং প্ৰচেছটো গোটেইটো ইয়াতে পাব আপোনালোকে, কেনেদৰে কাউন্সেলিং হয়, কেনেদৰে ছিলেক্ট কৰে ষ্টুডেণ্ট তেওঁলোকে। ত' চাব ভিডিঅ'টো শেষলৈকে আৰু সেয়াই আৰু। ছ' চি ইউ অন দ্য জাৰ্ণি। পঞ্চাছ হৈছে ৰাতিৰ, এইমাত্ৰ কোকৰাঝাৰ ষ্টেচনত আমি নামিছোঁ। এতিয়া ৰাতিখন ক'ত হোটেল পাওঁ বা কি পাওঁ চাওঁ, তাতে থাকি দিব লাগিব। তাৰপিছত কালি ৰাতিপুৱা 8টামানত ওলাই দিম, যাতে 9টা বজাৰ আগত পাওঁগৈ কাউন্সেলিঙৰ কাৰণে। ছ' চাই থাকিব ভিডিঅ'টো শেষলৈকে। আপোনালোকে সন্মুখত দেখিবলৈ পোৱা এই অটোখিনিয়ে যাব চি আই টিলৈ। এইখন হৈছে চি আই টিৰ ছেকেণ্ড গেট, য'ৰ পৰা এণ্টাৰ কৰি আমি কাউন্সেলিং অডিটৰিয়ামলৈ যাব পাৰিম। এই অডিটৰিয়ামতে কাউন্সেলিং প্ৰচেছ হ'ব। দি ফুল ডিটেইলছ অফ অফলাইন কাউন্সেলিং প্ৰচেছ ইজ গিভেন হিয়াৰ, ইউ কেন চি। কাউন্সেলিং প্ৰচেছত আমি এই কাউন্সেলিং ফৰ্মখন ফিল আপ কৰিবলগীয়া হৈছিল, লগতে ইয়াত লিখি দিয়া যিবোৰ ডকুমেণ্ট আছিল সেইবোৰ আমি লগত নিবলগীয়া হৈছিল। আমি 1 নম্বৰ টেবুলৰ পৰা 10 নম্বৰ টেবুললৈকে যাবলগীয়া হৈছিল আৰু প্ৰত্যেকখন ডকুমেণ্ট তেওঁলোকক দেখাবলগীয়া হৈছিল। ইয়াত এনেকৈ টেবুলবোৰ আছিল, ওপৰত চাব, সেই প্ৰথম টেবুলৰ পৰা ষ্টাৰ্ট কৰি লেফ্ট ছাইডে আছে, এইখন নহয়, ইয়াৰ লেফ্ট ছাইডে আছে, তাৰ পৰা সেই লাষ্ট 10 টেবুললৈকে আহিবলগীয়া হয়। তাতে আপোনাৰ ফাইনেল কাউন্সেলিঙৰ ৰিজাল্টটো দিয়ে আপুনি ছিট পাইছেনে নাই।